হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দীক্ষিত ব্লগছ। তো সকলোকে আকৌ এবাৰ মাঘ বিহু শুভেচ্ছা জনাইছোঁ। আৰু আজি হৈছে 1 মাঘ। তো মানে আজি গোটেই আমি পৰিয়ালটো মানে মন্দিৰত যাম বুলি ভাবিছিলোঁ এবাৰ। তো আপোনালোককো দেখুৱাম ক'ত যাওঁ কি কৰোঁ, আৰু গাড়ী লৈ যাম, গোটেইকেইটা যাম আমি। তো ভিডিঅ'টো শেষলৈ চাব। ফাইনেলি আহি পালোঁ মহেশ ধাম যোৱা ৰাস্তাটো। গাড়ী ইয়াত পাক কৰি থলোঁ, এতিয়া ওপৰলৈ যাই আছোঁ। পুৰা পাহাৰ পুৰা 3 মিটাৰ বা আছে, 400 মিটাৰ নে 800 মিটাৰ, 400 মিটাৰ ওপৰত যাই আছোঁ। এতিয়া চাই থাকোঁ। তো চাওক এতিয়ালৈ ইমানখিনি উঠিলোঁ আৰু, এমাই আগত পাপা, মই এতিয়া যাই আছোঁ। পিছত দেখি ঠেলি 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 দিছে ইমান আঠ, সেইবিলাক ড্ৰেইন চেইন বনাই আছে চাগে। ইয়াৰ পৰা চাওক উঠি উঠি আহি আছোঁ। আহি আছোঁ তো এইফালে শ্বৰ্টকাট কৰিব পাৰিলোঁ হয়, কৰিলোঁ। আমি ৰাস্তা দিয়ে যাম, পুৰা এডভেঞ্চাৰ কৰাৰ নিচিনা লাগিব, মানে একদম পুৰা এডভেঞ্চাৰ। মৰিগাঁও আহি থাকক মোৰ লগে লগে, চাব পাৰি। আৰু অকণ ওখত উঠি আহিলোঁ আমি, এইফালে বাঁহে বাঁহ। ইয়াত যদি কোনোবাই গাড়ী উঠাই দিয়ে উঠিব নোৱাৰে সি। তো চাই থাকক ভিডিঅ'টো শেষলৈ, আহি আছোঁ। আৰু ইফালে এবাৰ চাওক, শিল চিল ধুনীয়াকৈ। তো আপোনালোকৰ ওপৰলৈ গৈ গোটেই ভিউ দেখুৱাই আছোঁ। আহি থাকক, দেখুৱাই দিম লাগিব। আৰু এতিয়া ৰাস্তা শেষ হ'ল। আৰু এতিয়া কি কয়, চিৰি আহি পালোঁ। আৰু চিৰি দি যাব লাগিব ওপৰত। আৰু এইকেইটা শিল চাওক কি ধুনীয়া। আৰু এবাৰ ইফালে ভিউটো চাওক, পিছফালে ইমান ধুনীয়া, দূৰলৈ একদম পথাৰ এইবিলাক। খালে আছে শিলখিনি, আৰু এইফালে বাঁহ, এইবিলাক চাগে পাহাৰীয়া বাঁহ। যাই আছোঁ আৰু ওপৰলৈ। 200 মিটাৰমান আছে নেকি, 100-200। জেগা পাই লৈ ইফালে চাওক, ইমান ধুনীয়া। ইয়াত ধুনীয়া ধুনীয়া জেগা দেখিবলৈ পাওঁ। এইটো এটা শিল। আহি পোৱা বুলি ভাবিছিলোঁ, আহি পোৱা নাই, আৰু ওপৰত আছে। তামাম ভাগৰ লাগিছে। তো এটা আচৰিত বস্তু চাওক, পাহাৰৰ ওপৰতো কুঁৱা আছে। কুঁৱাটোত এতিয়া ভৰিয়ে ধৰিব আমি।
তো বাল্টিং দি পানি উঠাব লাগিব। চ' এতিয়া মন্দিৰটো ইফালে নে ইফালে ধৰিব পাৰে, কোনফালে বা ওপৰত মেইন মন্দিৰ ওপৰত আছে। চ' এখন হৈছে গেট মহেশ ধাম। তো আৰু ওপৰলৈ যাব লাগিব আমি, যাই আছোঁ আৰু বেছি নাই আৰু ইফালে। তো ফাইনেলি আহি পালোঁ যেন লাগিছে। আৰু ইফালে আছে কৈলাশলৈ যোৱা পথ। তো ইফালে এবাৰ যাই চাব লাগিব কি আছে। ফাৰ্ষ্ট মন্দিৰত সেৱাটো কৰি আহোঁ, চাকি বন্তি দি আহোঁ। তো মা আহি আছে, ইয়াতে জ্বলাব লাগিব। ইয়াত ৰংগোষ্ঠীৰ চিত্ৰশিল্পীসকলে মনে ছবি আঁকিছে। যাব এতিয়া বোলক ভিতৰলৈ যাওঁ। তো আৰু এটা বস্তু চাওক, ধুনীয়া হৈছে। তো এতিয়া শিল চাপে চাপে আহি গ'লো আমি মন্দিৰ। ইয়াতো ভগৱান শিৱ। তো ইয়াৰ পৰা এবাৰ ভিউ এটা চাওক কি ধুনীয়া। তো দূৰলৈ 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 এতিয়া ভিতৰত যাম, তাৰপিছত চাকি জ্বলাম। আৰু এইটো নন্দী আছিল নেকি, তেতিয়া ভিতৰলৈ যাওঁ। মা দেউতা চব ভিতৰলৈ গৈছে। এটা সুধোঁ, এই মন্দিৰটো মানে কিমান চনত স্থাপিত হৈছিলে? এইটোতো পৃথিৱীৰ ছজনৰ মন্দিৰ। তেতিয়া এই 1962 পৰা 62 চনৰ পৰা প্ৰচলিত হৈ আহি আছে। আৰু বহুতো বহুত মানুহে চাগে ইয়াত মানে ধৰক নাজানে আৰু মন্দিৰ এটা যে আছে। আপুনি কিবা এটা জনাই দিয়ক ৰাইজক। আমাৰ এইটো 1962 চনৰ পৰা পৰিচালনা হৈ আহি আছে। আমাৰ ইয়াত মানে শিৱৰাত্ৰিটো তিনিদিনীয়া উৎসৱ হয় আৰু গণেশ পূজাটো মাঘত, সৰস্বতী পূজা আগদিনাখন হোৱা গণেশ পূজাটো হয়। আৰু এতিয়া মাঘৰ পুনিত মানে বিষ্ণু মন্দিৰ প্ৰতিষ্ঠা হয়। ইয়াতে সমূহ ভক্তপ্ৰাণ ৰাইজলৈ আমি এটা প্ৰণাম জনাইছোঁ। আৰু লগতে আমাৰ ইয়াত আহিবলৈ সুবিধাটো শিৱৰাত্ৰিৰ তিনিদিনীয়া কাৰ্যসূচীত জাগিও ধৰি আহিলে আমাৰ মায়ংবলকলৈ আহি তাৰপৰা উত্তৰ ছাইডে অহা পাহাৰলৈ অহা ৰাস্তাটোৱেদি আহিলেই আমাৰ মন্দিৰটো পাবহি। আৰু যদি মৰিগাঁৱৰ পৰা আহে মৰিগাঁও ছাইডেদি, তেতিয়া আমাৰ চানপা উজাৰি হৈ ঘগুৱা খোলাগাঁও হৈ আহিব পাৰে। আৰু ইফালে আহিলে আকৌ আহি মায়ংবলকতে নামি উত্তৰ ছাইডত থকা যিটো পাহাৰলৈ অহা ৰাস্তা, সেই ৰাস্তাটোদি আহিলে আমাৰ মেইন ৰোডৰ পৰা ইয়ালৈ 3 কিলোমিটাৰ হয়। আহিলে আমাৰ গেদৰ মুখতে মানে মহেশ ধাম বুলি
গম পাব আর ভক্তপায়ন রাইজক আমার এটা আগন্তুক শিবরাত্রিলে সবাকো আমি আমন্ত্রণ জানাইছো সকলে আহি যেন এই ধাম উন্নত কামনা করে। ওম নম শিবায়, ওম নম শিবায়, ওম নম শিবায়। জয় শিব শম্ভু কৈলাসপতি হরিহর মহাদেব, গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরু সাক্ষাৎ পরম ইফালে গুহা এটা আছে আগত চক যাই আছো মই এইফালে আৰাম দিয়াব পাৰে সেৱা চেৱা কৰি হৈ গ'ল। এতিয়া অকণমান নেট থাকি পালে যামগৈ আৰু আৰু ক'ত ক'ত যাম আপোনালোকক দেখুৱাই দিওঁ ভিডিঅ'টো সকলোৱে চাব। তো এতিয়া আহিছোঁ অলপ আগত যে দেখুৱাইছিলোঁ কয়লা ধামলৈ, তো এবাৰ যাই চাওঁ তাত। তো এইফালে কিঠে চিৰি চাওক আৰু আহি আছোঁ ওপৰত আৰু অলপ ওপৰত আছে আৰু এটা গুহা পাইছোঁ। লাহে লাহে আহা, এ চেৰা বুঞ্জু নিচিনা ন তো আৰু এটা শিল চিল লৈ আছে অকণমান তো ভিউ চাওক এবাৰ একদম কিমান দূৰলৈ এই শিলবিলাক মানে অকণমান ডেঞ্জাৰ জেগা হয়। Oh my god! তো এয়া কৈলাস তো এইখিনিত ভিডিঅ' নকৰোঁ মই পাৰ হৈ লওঁ। তো এতিয়া বহুত ওপৰত আছোঁ, তো চাওক একদমেই ইয়াতহে মানুহ আছে। ভয়ো লাগিছে অলপ, গাড়ী থৈছোঁ এই তাত দেখা যায় পাইছে বগা বগা আৰু এইফালে একদম গুৱাহাটী চুৱাহাটী চব দেখা পায়। তো এতিয়া নামি যাওঁ আৰু লাহে লাহে এইফালে, একদম বহুত ভয়ানক। Thank you.
তাত ওপৰত গৈছিলোঁ। এই যে ফ্লেগখন যে উৰি আছে, তো তাৰপৰা আহিলোঁ এতিয়া। আৰু এইফালে এবাৰ ভিউটো চাওঁ, বহুত ধুনীয়া ভিউ গোটেইখিনি। আৰু সিহঁত অলপ ডেঞ্জাৰ, সৰু বাচ্চা যাতে ইয়ালৈ নাহে ওপৰলৈ কৈছোঁ, মানে ছেফটিৰ কাৰণে সৰু বাচ্চা যাতে ইয়ালৈ নাহে। আমি বাৰু কিবাকৈ আহিছোঁ দেউতাৰ লগত। তো এতিয়া ইফাল দি ইফাল দি লাষ্ট ভিউটো চাওক। এইবিলাক চব বেল গছ চাওক মহেশ ধামত, কি আচৰিত বস্তুৱে চব এইফালে বেল গছ গোটেই মই ইফালে সেইফালে কি আছে চাব লাগিব। বান্দৰ চাওক, কুকুৰে বান্দৰে পূৰা মধু লাগি আছে। তো বান্দৰ বহুত আছে, এতিয়া আমি ইফালৰ মন্দিৰটোলৈ যাম। ছাগলীও আছে মহেশ ধামত চাওক, চবফালে পাহাৰ, শিল, পাহাৰ। তাত পূৰা এডভেঞ্চাৰছ ভিডিঅ', মানে এডভেঞ্চাৰ টাইপ। ক'ত আছে পাহাৰ আছে মানে তাতে বোলে পাহাৰীয়া। তো এইবিলাক চব চেগুন গছ, আৰু কি ধুনীয়া জেগা, এডভেঞ্চাৰ মানে পূৰা একদম বঢ়িয়া। আৰু এইটো হ'ল মহেশ ধামত থকা জগন্নাথ মন্দিৰ। আৰু ইফালে কিবা এটা পুখুৰী আছে, পুখুৰীটোলৈ যাওঁ। লিখা আছে পদুম পুখুৰী, জগন্নাথ লিখা আছে, আৰু ইফালে পুখুৰী। এতিয়া যাই আছোঁ আমি পুখুৰীটো চাবলৈ, পাহাৰৰ ওপৰত পুখুৰী, কি আচৰিত বস্তু। আৰু মানুহবিলাক কথা এটা কওঁ আপোনালোকক, আহিলে মানে এইবিলাক কিমান লেতেৰা হৈছে চাওক এইবিলাক। তো নিজৰে জেগা হয় এইবিলাক, মানে পৰিষ্কাৰ কৰি ৰাখিব। এই ধূপৰ পেকেট চেকেট সেইবিলাক বৰ বেলেগ বস্তু, উচিত পানী বটল ইয়াত চব ধূপ পেলালে পৰিৱেশটো লেতেৰা হয় ন, ইমান এটা ধুনীয়া সেউজীয়া পৰিৱেশৰ মাজত। তো বাদ দিয়ক, বহুত বকিলোঁ, আৰু এতিয়া পদুম পুখুৰী চাব যাম। তো ফাইনেলি আহি পালোঁ পুখুৰীটো। তো এইফালে লেতেৰা হৈছে, এইফালে যাওঁ। তো শিল আছে, মাছো আছে, চাওক নাই কি বিউটিফুল, একদম কি একদম সেউজীয়া হৈ আছে। আহি পালোঁ আৰু। তো এইটোৱে হ'ল মহেশ ধামত থকা পুখুৰী, মানে পদুম পুখুৰী। তো আৰু এইবিলাক কিবা কিবি আছে আৰু, ইমান ফুৰিব যে নোৱাৰোঁ, ভাগৰ ধৰিছে। আৰু ইফালে পুখুৰীটো পানী বেছি নাই, পানী নাই দিয়ে বেছি, এনেকৈ শিলে শিলে যাব পাৰি। তো চাওক এবাৰ পৰিৱেশটো একদম। পানী চাওক, মাছো আছে। ৱাটাৰপ্ৰুফ কেমেৰাটো অনা হ'লে কেমেৰা ভৰাই দি মাছ চাব পাৰিলোঁ। যাংগৈ আৰু এতিয়া ঘৰত, ঘৰত যাওঁ আৰু ন, মানে ঘৰত মানে ক'ত ক'ত ঘূৰি যাওঁ ঠিক নাই। ঘূৰি ফুৰি আজি মাঘৰ 1 তাৰিখ বুলি ওলাই আহিছোঁ। তো আপোনাক ডিষ্টেঞ্চটো কৈ দিওঁ, আমাৰ ঘৰৰ পৰাই 20 কিলোমিটাৰ, মানে মৰিগাঁও টাউনৰ পৰা 20 কিলোমিটাৰ, আৰু জাগিৰোডৰ পৰাই ওচৰ হ'ব 10 কিলোমিটাৰমান হ'ব। এইটো ভিডিঅ' ইয়াতে সামৰিছোঁ। যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই দিব। তাৰপিছত ভিডিঅ'বিলাক চাই থাকিব আৰু।